কইনাকন্দা পাহাৰ এটি লোকগাথাক কবিতাৰ ৰূপ দিছে কবি মঞ্জিত শইকীয়া চলিহাই। চোতৰ বৰতত ডেকা গাভৰুৰ জোনে ধুই নিয়া দেহ, আকাশ পথাৰ মুখেৰে কথা নোলোৱা পুষ্পিতা গাভৰুৰ মিচিকি হাঁহিৰে গীত জোৰে, গীতত জিকিলে নিবি মোক নপঠিয়াবি পিতাই, চকুৰ পানীৰে পিছলে বঘৰাৰ স্বচ্ছল আকাশৰ তলৰ পাত, পিতাইৰ ঘৰৰ মোৰ শেষ ভাত, কান্দি কান্দি নিদিবি বিদায়। মায়ঙত কজলা মেঘৰ ঢৌ, মায়ঙৰ কোঁৱৰৰ বিবাহ পাত শিল বৰষুণে ভেটে, কলহৰ কাণেৰে পানী বাগৰে, বঘৰাৰ কুঁৱৰীৰ দোলাৰ চোতাল তিতে, শিলৰ গোহালে আৰু কিমান বাট, দুলীয়া ককাই সোনকালে বুলিবি বাট, দোলা গধুৰ হয় মানে সোমাবি গুহাত। শিলৰ গোহাই বিচাৰে শিল, মাত কথা হেৰুৱাই নহওঁ শিল, পৰি নাথাকো গুহাত অভিশাপ লৈ। মোক নচুবি পিতাই, উচুপি উঠিম, তয়ো উচুপিবি, তোৰ বুকুৱে কান্দিব, মায়ঙৰ কোঁৱৰ দৰাঘৰীয়া সাৰ পাব, বিচাৰিব মোক।